কৃষ্ণ গর গুরু হরে রাম হরে রাম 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 কৃষ্ণ সকলা নিগমা কল্পতরু তার ফল মহাভাগবত হুকমুখে আয়ে ভুবিত ভয়লা বেদিত রক্ষত সতুরাজিতু জন কৃষ্ণৰ শৰণে দিয়া মন পৰমহন্তোষে পিউক ৰক্ষমিত পৰমহন্তোষে পিউক ৰক্ষমিত কৃষ্ণ কৃষ্ণ পথ হে ৰাম নানাবিধ কৰ্মৰ জানিবা নানা ফলা হৰে ভক্তি বিনে যেন সকলে বিফলা তাহাৰ যি হব ফলা নিবে আখে কোনে হেন মতে গুণে ৰেখি বুলিলা আপোনে মাধৱেখে সকলে লোকৰ অধিকাৰী আপোনাক দেন্ততেহে ভকতি বিস্তাৰী নানা দেৱতাক পূজা কৰে যত যত সত্য ফল নুহে তুমি জানা বিচাৰত দেৱতাৰ পূজা কৰি কৰ্ম সাধে স্বপ্নত যেহেন স্বপ্ন নিদা মাত্ৰ সাধে যেন বৃক্ষ মূলত ঢালিলে বহু জল অনুদিনে বাঢ়ে তাৰ পত পুষ্প ফল যত্ন কৰি পানী ঢালি ফুৰে ডালে ডালে পূৰ্বৱতে ফল পুষ্প নধৰয় কালে মাধৱৰ পূজা যেন বৃক্ষমূলে জল হৰি তুষ্ট ভৈলা তুষ্ট দেৱতা সকল আন দেৱ জানিবা যে হেন ডালে পানী সৰ্বলোকে পূজয় এই তত্ত্বক নজানি মধ্যাহ্ন বেলাত এক অখিল কৃষক ক্ষুধাই তৃষ্ণাই সেইটো দেখয় ঝুমক হাতে কাণে নাকে চকু ভৰি ঢালে জল তথাপিও নুগুচয় উদৰ বিকল হাতে ভাত লাগে চকু মেলি আছে চায় তথাপিতো পুৰুষৰ ক্ষুধা নপলায় কৰ্মটো কুশল নুহে ইন্দ্ৰিয় যে গণ যাদৱেকে পুৰুষৰ তুষ্ট নুহে মন প্ৰাণক তৰ্পিলে যেবে
অন্নপানে খাই সকলে ইন্দ্ৰিয়তে বিষয়ক যায় হে ৰাম বিষয় গ্ৰহণ কৰে যাৰ যেন মন মাধৱৰ পূজা জানিবা সেই থান হৰি তুষ্ট ভৈলে চৰৰতে পেতে শুনা কহু আতয় এক উত্তম যুগুতি সূৰ্যৰেখে পৰা আখে বৰ্ষাকালে জল পুনৰপি গ্ৰীষ্মকালে আকাশে সকল সেই মতে জানা তুমি সকল জগত মাধৱৰ হন্তে হুৱে লীন মাধৱত মাধৱেশে জগতৰ উৎপত্তি কাৰণ এতে কেশে পূজ্যতম সুন্ত নাৰায়ণ অসংগ হৰিত কেন মতে চৰাচৰ কেন কেন মতে থাকে তাহাৰ ভিতৰ মেঘৰ সঞ্চাৰ যেন দেখি আকাশত পুনৰপি লীন তাত যায় যেন মত হে ৰাম এহি মতে দেৱ ঋষি তিৰ্যক যতেক তান্তে লীন যায় তান্তে দেখিয়া প্ৰত্যেক হবে দেখা গুণ কাৰ্য হৰিখেনি গুণ তাংক জানে যিটো হেতু বুদ্ধিত নিপুণ জগতৰ কটা হেতু নিমিত্ত কাৰণ ব্ৰহ্মানন্দ জ্ঞানে চন কৰি গুণ গণ প্ৰকাশ কৰন্ত কিছু নাহিকে অপ্ৰয়াস ভক্তি ভাৱে সাক্ষাতে ভজিও শিকি কেশ মুখ এৰি নাকে কাণে ভুঞ্জিবে ভাত ঘৰ এৰি বনে কোনে পাৰিবা পাত হে ৰাম হাত এৰি চৰণত পিন্ধিবে কংকন হৰি এৰি অনক ভজিবে কোন জন শুনা কহু তেবে হৰি ভজনৰ ৰীত সৰ্বভূতে দয়া কৰি বাহাপতি নিত যেই পুৱা তাতে শুইবা সন্তোষিত মন এতে কপতেকে তুষ্ট সুন্ত নাৰায়ণ যিটো পুৰুষৰ কাম কুধ বৈল চন্ন বিষয়ৰ পৰা আনি স্থিৰ কৰি মন দিনে দিনে হৰি পাৱে ভকতি যাহাৰ হৃদয় প্ৰকট হৰি হুয় তাহাৰ আপোনাকে ভকতৰ বৈশ্যক দেখায় হৃদয়ক এৰিয়া নজানতে আন ঠাই হৃদয় মধ্যত যেন আচন্ত আকাশ সেইভাৱে হৰি সদা হুৱন্ত প্ৰকাশ কুবুদ্ধিৰ পূজা পুনু নলন্ত মাধৱে ভকতিৰ খক জানে ভকত বান্ধৱে সুত ধনে কুল ধৰ্মে গৰ্ব ভৈল যাৰ হৰি ভক্ত জনকো কৰয় তিৰস্কাৰ আকেতো কুবুদ্ধি বুলি জানিবা নিষ্ট তাত পৰে নাহি তিনি লোকত অনিষ্ট লক্ষী দেৱী থাকে সৰ্বক্ষণ হৃদয়ত তান্তু মাধৱৰ স্নেহ নাহিকে মনত
লক্ষী কহে বন্ত যত দেৱ গণ তাত লাগি কৈত পাইলা মাধৱৰ মন হে ৰাম হন্তেকে হৰ পুন শুন নয় পৰ মন্ত ভক্তৰ অধীন হৰি নুহিকে স্বতন্ত্ৰ হেন মাধৱ কয়ৰে কোন আন দেৱ মহাভক্তি ভাৱ কৰিবে কহেব গোবিন্দৰ ভকত বৎসল গুণ জানি হৰিৰ চৰণ এৰিবে কোন প্ৰাণী অনুনান হৰি কথা পচেত আগে পপঞ্চিয়া কহিলা নাৰদ মহাভাগে অনুজ্ঞাল বিয়া বইলা হৰষিত মন নাৰদু চলিয়া গইলা বমাৰ ভুৱন নাৰদৰ মুখে শুনি হৰি কথা ৰখ পৰম পবিত্ৰ বইলা দশ পচেতশ নিখিল লোক মানে সকলে হৰিল মাধৱৰ পাদ পদ্মে চিত নিমজিল হৰিৰ চৰণে কৰি একান্ত ভকতি ৰাজাৰ নন্দন গণে পাইলা তান গতি সকলো কহিলো মই তোমাৰ আগত পুনু বিদুৰ পুছিলা যত পচেতশ নাৰদ সম্বাদ বিপৰীত জগত পাৱন যাত আছে হৰি গীত মত্যৰ মুখে হি হৰি কথা শুনি মহাবুদ্ধি বিদুৰে ধৰিলা মনে গুণী মাধৱত ধৰিলাহু হৃদ ভক্তি ভাৱে প্ৰেম ৰখে বিদুৰৰ ৰোমাঞ্চিল গাৱ হে ৰাম দুই নেত্ৰ ভৰি হৰি পৰে জল হৰি প্ৰেম সমুদ্ৰে বিদুৰ গৈল তল দুখানি চৰণ মনে হৃদয়ত ধৰি মত্যক বুলিলন্ত গদ কৰি মহাযোগী কৃপাময় কুশাৰুৰ হুত কহিলা মুহূৰ্ত হৰি কথা অদ্ভুত দেখাইলা গুৰু তুমি অজ্ঞানৰ পাৰ তৰিলো সংসাৰ কোপ প্ৰসাদে তোমাৰ এই বুলি প্ৰদক্ষিণ কৰিবাৰম্বাৰ আজ্ঞা কল বিয়া কৰিলন্ত নমস্কাৰ এৰা হস্তিনাপুৰক গৈল পৰম চুকে জ্ঞাতিকে দেখিবে হৰি পদ ধৰি বুকে দশ পচেতশ কথা শুনে জীৱা জন আয়ু যশ বাহে হুৱে ভক্তি বিবৰ্ধন ইহ লোকে থাকে যাৱে হৰিৰ কল্যাণ দেহা পৰি হৰি পাৱে বৈকুণ্ঠত স্থান ৰত্নাকৰ মিছবীৰ শিলা হৰি ধ্যান পচেতশ কথা সমাপতি এহি মান জমাপুৰ বঞ্চা হঞ্চা ভক্তি মাধৱৰ ডাক চাৰি ৰাম হৰি বোলা নিৰন্তৰ ৰাম হৰি ৰাম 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 ইতি শ্ৰীমন ভাগৱত চতুৰ্থ স্কন্ধ সমাপ্ত। হে ৰাম ৰত্নাকৰ মিছবীৰ শিলা হৰি ধ্যান পচেতশ কথা সমাপতি এহি মান
যমপুর বংশ হংস ভক্তি মাধবর ডাক সারে রাম হরে বুলা নিরন্তরায়ে রাম হরে রাম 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 কৃষ্ণ জয় রাম জয় নারায়ণ জয় কৃষ্ণ জয় জগদ্গুরু শ্রীমন্ত শঙ্করম অপরাধ বিনাশন তজু নাম নারায়ণ জানি নামে পখিলু হরণে অনগতি নাহি কে মরণে অপরাধ ক্ষমা করে তুমি দয়া খেলাহারি মুখ রক্ষা করে শরণে মুখ রক্ষা করে শরণে শ্রীমন্ত শঙ্কর হরে ভকতর জন যেন কল্পতরু তাহান্ত বিনায় নাই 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 আমার পরম গুরু তাহান্ত বিনায় নাই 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 আমার পরম গুরু কৃষ্ণ হরি ওরা।